হেল্ল' এভৰিওৱান, নতুন এটা ব্লগ লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ। মই চেহেনা জে, আশা কৰোঁ আপোনালোক ভালে আছে, মোৰো ভাল। আৰু আজিৰ ব্লগটোত আমাৰ সৰফৰাজ দাৱাত খাবলৈ গৈছিলে, কাৰ ঘৰলৈ গৈছিলে, ক'লৈ গৈছিলে, ভিডিঅ'টো শেষৰলৈকে চাব, চব গম পাব। আৰু যদি ভিডিঅ'টো চাই পেলাই ভাল পায় তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু নতুনকৈ যিসকলে চাই আছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আহক, কথা পাতি পলম নকৰি আজিৰ ব্লগটো ষ্টাৰ্ট কৰোঁ। আজি মই ভিডিঅ' কিটচেনৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু মই চিকেন বনাম। সেইকাৰণে ভাবিছোঁ আগতীয়াকৈ মেৰিনেট কৰি ৰাখি থওঁ। তাৰ কাৰণে মই পিঁয়াজ লৈ লৈছোঁ, এফুটা মিহি মিহিকৈ কাটি ল'লোঁ আৰু এই পিঁয়াজখিনি মই ইয়াতে দি দিলোঁ। আৰু ইয়াত চিকেন আছে 500 গ্ৰাম। আৰু আপোনালোকে ইচ্ছা কৰিলে পিঁয়াজ নিদিলেও হয়, কিন্তু মই পিঁয়াজো দি দিছোঁ। গ্ৰেভিটো তেতিয়া অলপ বেছি হয়, খাবলৈও ভাল লাগে। আৰু ইয়াত দি দিছোঁ নহৰু পেষ্ট 1.5 চামুচ। আৰু লগতে এতিয়া দিম মই আদা পেষ্ট 1 চামুচ, কিন্তু নহৰুতকৈ আদাৰ পৰিমাণটো কম কৰি দিছোঁ। আৰু ইয়াত আছে এয়া গৰম মছলা 1.5 চামুচ। আৰু ইয়াত মই অন্য মছলা ব্যৱহাৰ নকৰোঁ। হালধি পাউডাৰ দি দিছোঁ 1 চামুচ, সোৱাদ অনুযায়ী নিমখ দিম। আৰু এতিয়া একেবাৰে শেষত, আৰু একেবাৰে শেষত নহয়, চৰি, ৰেড চিলি পাউডাৰ দিছোঁ। আৰু এতিয়া একেবাৰে শেষত যাব মিঠাতেল। আৰু মিঠাতেল বৰ বেছিও নিদিওঁ, 2-3 চামুচৰ পৰিমাণত দিছোঁ। আৰু এতিয়া মই গোটেইখিনি হাতেৰে ভালকৈ মিলাই লওঁ। হাতেৰে মিলালে সোৱাদেই বেলেগ হয়, সেইকাৰণে মই হাতেৰে মিলাইছোঁ। মই হাতেৰে সুবিধা পাওঁ, হাতেৰে মিলাইছোঁ। আৰু এতিয়া এইখিনি মই ফ্ৰিজত 2 ঘণ্টাৰ কাৰণে ৰাখি থওঁ। আৰু আজি মই ব্ৰেকফাষ্ট বনোৱাই নাই, কিন্তু প্ৰথম প্ৰথম মই এইখিনিয়ে কৰি লৈছোঁ। কাৰণ যদি সময়ত কৰোঁ খাবলৈও বৰ বেছি ভাল নালাগে, যদি 2-3 ঘণ্টাৰ আগতে মেৰিনেট কৰি ৰাখোঁ খাবলৈ টেষ্ট হয়। সেইকাৰণে ব্ৰেকফাষ্ট নকৰাৰ, মানে নবনোৱাৰ আগতে চিকেনখিনি মেৰিনেট কৰি ৰৈছোঁ। আৰু এতিয়া এইখিনি মোৰ মিলোৱা হৈ গ'ল। আৰু এতিয়া এইখিনি একো কাম নাই, এতিয়া মই এইখিনি 2 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি থওঁ। তাৰপাছত কি কৰিম মই আপোনালোকক দেখাম, ভিডিঅ'টো শেষৰলৈকে চাই থাকিব। চিকেনখিনিৰ কাম নাই এতিয়া। আৰু এতিয়া ব্ৰেকফাষ্ট বনাব লৈছোঁ। আজি ময়দা দি পিঠা বনাম ভাবিছোঁ। পিঠাগুড়ি হ'লে বেছি ভাল লাগে, কিন্তু পিঠাগুড়ি নাই, সেইকাৰণে ময়দা দিয়ে বনাম। আৰু চিম্পুল, তেনেই চিম্পুল, সেইকাৰণে আপোনালোকক নেদেখাওঁ। মই এতিয়া এইখিনি বনাই লওঁ, তাৰপাছত দেখাম কি কৰোঁ। এইফালে মোৰ পিঠা বনি আছে আৰু ইয়াত কেৰাহী পাতি ৰাখিছোঁ। মই মছলা ভাজিম, ভাবিছোঁ অলপ অলপ সেয়াও আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। মছলা মানে বেলেগ মছলা নহয় বাৰু, গোটা জিৰা লৈছোঁ। মই জিৰা হওক, পাঁচফোৰণ হওক, ঘৰতে আমি নিজে মছলা বনাই লওঁ। মই পেকেটৰ মছলাবিলাক ব্যৱহাৰ নকৰোঁ। ঘৰত বনাই লোৱা মছলাটো খাবলৈ ভাল লাগে, সেইকাৰণে মই ঘৰতে বনাই লওঁ। আৰু এতিয়া পাঁচফোৰণ আছে, মোৰ জিৰা পাউডাৰ শেষ হৈ গ'ল, সেইকাৰণে মই এতিয়া জিৰা পাউডাৰ বনাই লওঁ। আৰু এইফালে কেৰাহীখিনি গৰম হোৱাত মই জিৰাখিনি দি দিলোঁ। এতিয়া জিৰাখিনি মই ধুনীয়াকৈ ভাজি ল'ম। জিৰাখিনি বেছি ভাজিব নালাগে, 3 মিনিটমান ভাজিলেই হৈ যায়। জিৰা ভজা হৈ গ'ল, এইখিনি 3 মিনিট ভাজিলোঁ। দেখিছেনে, বেছি ভাজিলে কিন্তু খাবলৈ তিতা হৈ যাব, বেছি ভজা নাই এইখিনি। এতিয়া এইখিনি ঠাণ্ডা হওক, তাৰপাছত মই মিক্সিত মাৰি ল'ম। জিৰা পাউডাৰ ৰেডি হৈ যাব। এইখিনি গৰমে গৰমে মই কেৰাহীৰ পৰা প্লেটত উলিয়াই ল'লোঁ। যদি কেৰাহীত থৈ দিওঁ জ্বলি যাব, সেইকাৰণে লগালগ উলিয়াই দিছোঁ। এইখিনি ঠাণ্ডা হৈ গ'ল আৰু এতিয়া মই এইখিনি মিক্সিত গুড়ি কৰি লওঁ। ঘৰত বনোৱা মছলা খাবলৈও টেষ্ট আৰু হেল্থৰ কাৰণেও ভাল। ৰেডি হৈ গ'ল, পিঠা বনাই খাই শেষ, আপোনালোকক দেখুওৱাহে নহ'লে। আৰু এইফালে আমাৰ সৰফৰাজ খেলি আছিলে আৰু এতিয়া নেখেলে, সেইকাৰণে সি খেলনাখিনি নিজে নিজে সামৰি দিছে। আৰু এইফালে মোৰ বহুত কাম বাকী আছে, ঘৰ ঝাৰু মাৰিবলৈ আছে, পকা মুচিবলৈ আছে, মুঠতে বহুত কাম আছে। সেইখিনি কৰি সৰফৰাজক গা ধুৱাওঁ, ময়ো গা ধুওঁ, তাৰপাছতহে আপোনালোকক দেখাম। চিকেনখিনি বনাবৰ কাৰণে পিঁয়াজ আকৌ লৈছোঁ, মই ডাঙৰ ডাঙৰ চাই কাটি লৈছোঁ। কাৰণ এইখিনি মিক্সিত মই পেষ্ট কৰিম, আৰু লগতে বিলাহী এটাও লৈ লৈছোঁ, সেইখিনিও মই মিক্সিত পেষ্ট কৰিম। এতিয়া মই প্ৰথম প্ৰথম মিক্সিত পেষ্ট কৰি লওঁ, তাৰপাছত দেখাই আছোঁ কি কৰোঁ। পিঁয়াজখিনি মিক্সিত পেষ্ট কৰিলোঁ।
আৰু বিলাহীও পেষ্ট কৰি ললোঁ। আৰু এইফালে গোটা মছলা লৈ লৈছোঁ মই, গোটা জিৰা লৈ লৈছোঁ আধা চামুচ, তেজপাত লৈছোঁ দুখিলা ফালি দিছোঁ, আৰু লগতে মই দুটা ইলাচিও লৈ লৈছোঁ। আৰু এইফালে আলু দুটা কাটি ললোঁ অলপ ডাঙৰ ডাঙৰকৈ। আৰু এইখিনি চিকেন 2 ঘণ্টাৰ আগত মেৰিনেট কৰি ৰাখিছিলোঁ। এইফালে মই কেৰাহী গৰম কৰি মিঠাতেল দি ল'লোঁ, আৰু এইখিনি মিঠাতেল মোৰ আগৰ আছিলে মাছ ফ্ৰাই কৰা, সেইখিনিয়ে দিছোঁ মই ইয়াত। আৰু এতিয়া মিঠাতেলখিনি ভালকৈ গৰম হোৱাত মই যিখিনি গোটা মছলা লৈছিলোঁ সেইখিনিও ইয়াতে দি দিম। সেইখিনি দিয়াৰ পাছত এবাৰ ভালকৈ লৰাই ল'লোঁ। আৰু এতিয়া মই লগতে যিখিনি পিঁয়াজ পেষ্ট বনাই লৈছিলোঁ, পিঁয়াজৰ পেষ্ট, সেইখিনিও ইয়াতে দি দিম। এতিয়া পিঁয়াজৰ পেষ্টখিনি দিয়াৰ পাছত মই ভালকৈ এইখিনি ৰঙচুৱাকৈ ভাজি ল'ম। পিঁয়াজৰ কালাৰ চেঞ্জ হৈ গ'ল। আৰু এতিয়া মই যিখিনি বিলাহী পেষ্টটো বনাই লৈছিলোঁ সেইখিনিও ইয়াতে দি দিলোঁ। আৰু সেইখিনি দিয়াৰ পাছতো এইখিনি মই এতিয়া 2 মিনিটমানৰ কাৰণে ভাজি ল'ম, 2-3 মিনিটৰ কাৰণে ভাজি ল'ম এইখিনি। বিলাহী দিয়াৰ পাছত মই এইখিনি 3 মিনিট ভাজি ল'লোঁ, 3 মিনিট হৈ গ'ল। আৰু এতিয়া মই যিখিনি চিকেন মেৰিনেট কৰি ৰাখিছিলোঁ চিকেনখিনিও মই ইয়াতে দি দিওঁ। আৰু চিকেনখিনি দিয়াৰ লগতে যিখিনি আলু কাটি ৰাখিছিলোঁ ইয়াতে মই আলুখিনিও দি দিলোঁ। এতিয়া আলুখিনি দিয়াৰ পাছত মই ভালকৈ গোটেইখিনি লৰাই লওঁ। আৰু এইখিনি মই এতিয়া গেছটো চিমত ৰাখি 10-15 মিনিটৰ কাৰণে ভাজি থাকিম। এইখিনি হৈ গ'ল। এতিয়া এইখিনি মই 10-15 মিনিটৰ কাৰণে ভাজি ৰাখোঁ। ঢাকনখনো লগাই দিছোঁ। আৰু এইখিনি যিমানে ভজা হ'ব খাবলৈ সিমানে টেষ্ট হ'ব। এফালে চিকেনখিনি হৈ থাকক আৰু এফালে মই ভাতটো পাতি দিছোঁ। চিকেনখিনি মই 5 মিনিটৰ পাছত চেক কৰিছোঁ। আৰু আগত মই লৰাই আছিলোঁ বাৰু মাজতে 2-3 বাৰমান। এইখিনি আৰু 5 মিনিটমান ভাজিম। এইখিনি আকৌ মই পুনৰ 5 মিনিটৰ পাছতে চেক কৰিছোঁ। এইখিনি মোৰ ভজা হৈ গ'ল। আৰু এয়া দেখিছেনে বহুত ধুনীয়াকৈ মানে ভাজিলোঁ। আলু মানে লগতে সিজিয়ে গ'ল, এয়া পানী নিদিয়াকৈ মানে আলুখিনি সিজি গৈছে। আৰু এতিয়া মই ইয়াত অলপ পানী ব্যৱহাৰ কৰিম, বৰ বেছি পানী যদি নিদিওঁ কাৰণ গ্ৰেভি বনাম, সেইকাৰণে বেছি পানী নাই দিয়া। আৰু এতিয়া এইখিনিত মই আকৌ ঢাকন লগাই দিছোঁ। আৰু এতিয়া এইখিনি সময়ত মই গেছটো বঢ়াই দিওঁ। আজি আমাৰ সৰফৰাজক কোনে পায়, তাৰ আজি ভাতৰ দাৱাত, আৰু সি বৰ ফূৰ্তি পাইছে, তাক দাৱাত দিছে। আৰু বেছি দূৰ নহয় বাৰু, ওচৰতে। এতিয়া গৈ মায়ে থৈ আহিব আৰু লগতে লৈ আহিব। আৰু বেছি দূৰ নহয় মানে একদম ওচৰতে, সেয়া মুখৰ আগৰ মানুহঘৰ যে দেখিছে তেওঁলোকৰ ঘৰতে ভাতৰ দাৱাত দিছে তাক। আৰু সি এতিয়া যায় বাই বাই দিছে। যোৱাকালি আলহী আহিছিলে, তাৰ কাৰণে এইখিনি উলিয়াই লৈছিলোঁ। আৰু এইখিনি মই সদায় ব্যৱহাৰ নকৰোঁ, আলহী আহিলেহে ব্যৱহাৰ কৰোঁ। আৰু এই কাটলেটযোৰ দেখিছেনে মোৰ বহুত মৰমৰ, তাৰমানে মোৰ লগতে দিয়া। আৰু আজি বহুত বছৰ হ'ল, ইমান ধুনীয়া হৈছে, দেখিবলৈ বহুত মৰম লাগে। সৰফৰাজ ভাত খাই আহিলে, আৰু এতিয়া ইমান গৰম, তাক সেইকাৰণে ড্ৰেছ চেঞ্জ কৰোঁ, গেঞ্জি পিন্ধাওঁ, তাৰপাছত আমি ভাত খাম। আৰু নল'বা, মুখত নল'বা যিটি বস্তু। আমি ভাত খুৱাই নাই, আজি মোৰ ল'ৰা আগতীয়াকৈ ভাত খাই নিজে নিজে আহিবলৈ পাই গ'ল। দাদীয়েকে খুৱাই দিছে বোলে, মই বোলো নিজে খাবা, নিজে নাখালে, দাদীয়েকে খুৱাই দিওঁতেহে খাইছে। এইফালে আমাৰ দাদী ভাত খাই টোপনি, আৰু তেওঁ নুশুৱে মোক
কওঁতেহে হৈছে, নহ'লে বা তেওঁ দিনত শুবলৈ নিবিচাৰে। আৰু আমিও ভাত খালোঁ, লগতে আমাৰ দাদীৰ ওচৰত ইনায়াও শুই আছে। আৰু তাই শুই আছিলে, এতিয়া উঠিলে। আৰু এতিয়া উঠি সারফ্রাজ তাই লগত খেলি আছে। আৰু সারফ্রাজে মাজে মাজে মৰমত তাইক সাৱতি ধৰে। ধৰোঁতে মোৰ ভয়ে লাগে, কিজানি তাই দুখ পাই যায়, সি বহুত উৎপাত কৰি থাকে, তাইৰ ওচৰত মোৰ বহুত ভয় লাগে। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্টত জনাব। যদি ভিডিঅ'টো চাই পেলাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু নতুনকৈ চাই থকাসকলে সাবস্ক্রাইব কৰিব, সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তেন্তে আকৌ লগ পাম নতুন এটাৰ ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই।